হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল ওৱান ছেকেণ্ড আৰু আজি আমাৰ ভিডিঅ' টপিক হৈছে পৃথিৱীৰ প্ৰধান মৰুভাৱিসমূহ ডিজাৰ্ট অফ দ্য ৱৰ্ল্ড দা মেজৰ ডিজাৰ্ট অফ দ্য ৱৰ্ল্ড বুলি ক'লে আমি প্ৰতিখন কণ্টিনেণ্টতে কিছুমান আমি কেইখনমানকৈ চাম আৰু তাৰ আমি এটা ইয়াত আভাস এটা পাওঁ কোনটো কোনটো ক'ত ক'ত কি আছে আমি ইম্পৰ্টেণ্ট ইয়াত বহুকেইখন আছে একচুৱেলি আমি গোটেইখিনি মানে কণ্টিনেণ্টৰে মহাদেশৰে বেলেগ বেলেগকৈ আমি অধ্যয়ন কৰিম তো আজি আমাৰ অধ্যয়ন কৰাৰ বিষয়টো বা অধ্যয়ন কৰা মহাদেশখন হ'ব এছিয়া মহাদেশ ঠিক আছে ইয়াত আমি পাম কেইখনমান এইফালটো যিহেতু আমাৰ এছিয়া মহাদেশত পৰে সেনেকৈ এই গোটেইখিনি তো আমিখিনি বিষয়ে আমি আজি অধ্যয়ন কৰিম ঠিক আছে এছিয়া আৰবিয়ান ডিজাৰ্ট আৰব ইণ্ডিজৰ লোকেশ্যনটো এইফালে একেবাৰে ৰেড চি এইফালে বা আমেণ্ডেজি চি এইফালে ইয়াত আমি আঠখন কাণ্ট্ৰীয়ে লগ লাগি আহিছে জৰ্ডান ইৰাক কুৱেট চৌদি আৰবিয়া য়েমেন ওমান কাটাৰ ইউনাইটেড আৰৱ এমিৰেটছ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠখন দেশে মানে দেশৰ লগত ইয়াত বাউণ্ডেৰী শ্বেয়াৰ কৰি আছে দেশলৈ বিয়পি আছে এৰিয়া আৰবিয়ান ডিজাৰ্টৰ এৰিয়া দুই লাখ তিনি হাজাৰ ডাঙৰ হ'ব তেইছ লাখ ত্ৰিছ হাজাৰ কিলোমিটাৰ স্কুৱাৰ লোকেশ্যনটো আমাৰ ৱেষ্টাৰ্ণ এছিয়া মানে পশ্চিম ফালে আছে আৰু ইৰাক জৰ্ডেন কুৱেট ওমান কাটাৰ চৌদি আৰবীয়া ইউনাইটেড আৰৱ এমিৰেটছ আৰু য়ামেন এই গোটেইকেইখন দেশলৈ বি আপি আছে ই পশ্চিম এছিয়াত অৱস্থিত সকলোৱে ইয়াৰ চাইজটো ইমান ডাঙৰ বিশ্বৰ চতুৰ্থখন ডাঙৰ মৰুভূমি মানে ৱৰ্ল্ডৰ চাৰি নম্বৰ হয় এছিয়াৰ সকলোতকৈ ডাঙৰ মৰুভূমি আৰু এছিয়াৰ সকলোতকৈ ডাঙৰ মৰুভূমি হ'ল আৰবিয়ান মৰুভূমি দ্য আৰবিয়ান ডিজাৰ্ট হেজ এ ছাবট্ৰপিকেল হট ডিজাৰ্ট ক্লাইমেট চিমিলাৰ টু দ্য চাহাৰা ডিজাৰ্ট আৰৱ মৰুভূমিৰ জলবায়ু উপ গ্ৰীষ্মণ্ডলীয় গৰম চাহাৰা মৰুভূমিৰ দৰে মানে চাহাৰা মৰুভূমিৰ নিচিনা ইয়াৰ ক্লাইমেটটো হয় কাৰণ ওচৰতে চাহাৰা মৰুভূমি নাছিল এইফালে আফ্ৰিকাত সেইকাৰণে মানে চাহাৰা মৰুভূমিৰ লেখিয়াই হয় The Arabian Desert, like the Sahara Desert, is one of the hottest deserts in the world. With the subtropical hot desert climate, it's uh, it is dry and hot in the desert all year around, all year round. Oh, and the average temperature in the Arabian Desert is above 20 degrees cen 20 centimeter Celsius. Sorry, 20 Celsius, 20, 20 degrees Celsius. The average temperature in July, of the hottest month, exceeds uh, 30 degrees Celsius southon region is even hotter with uh, uh, monthly average temperature exceeding 30 degrees celsius in four or five months. the maximum temperature can often reach 50 to 55 degrees celsius. there is only a few wildlife well species ad adapted to the environment of the desert, including the arabian oryx, fennec fox, sand cat, and sand grizzle, gazelle and spiny-tailed lizard. চাৰা মৰুভূমিৰ দৰে আৰৱ মৰুভূমিও বিশ্বৰ অন্যতম উষ্ণ মৰুভূমি ইয়াৰ জলবায়ু উপ গ্ৰীষ্মণ্ডলীয় উচ্চ মৰুভূমি গোটেই বছৰতো মৰুভূমিত শুকান আৰু গৰম আৰু আৰৱ মৰুভূমিত গড় উচ্চতা বিশ ডিগ্ৰী চেলচিয়াছৰ ওপৰত আটাইতকৈ গৰম মাহৰ জুলাই মাহত গড় উচ্চতা ত্ৰিশ ডিগ্ৰী চেলচিয়াতকৈ অধিক মানে এইটো গড় উচ্চতা বিশ ডিগ্ৰী আৰু জুলাই মাহত এইটো ত্ৰিশ ডিগ্ৰীলৈ যায় আৰু দক্ষিণা অঞ্চলটো আৰু অধিক উচ্চ চাৰি মাহত চাৰি পাঁচ মাহত মাহেকীয়া গৰু উচ্চতা ত্ৰিশ ডিগ্ৰী চেলচিয়াছতকৈ অধিক সৰ্বোচ্চ উষ্ণতা প্ৰায় পঞ্চাছৰ পৰা পঁচপন্ন ডিগ্ৰী চেলচিয়াছলৈ পৰ্যন্ত হ'ব পাৰে চবতকে বেছি পঞ্চাছটো পঁচপন্ন এই মৰুভূমিৰ পৰিৱেশৰ লগত সাপ খাব পাৰে মাত্ৰ কেইবা কেইটামান বনাপ্ৰে অৰ্থাৎ আৰব্য অৰিক্স ফেনেক্স ফক্স চেন কেট চেন গেজল স্পাইন টেইল আদি মানে ইয়াৰ সেই মোৰ মানে শৰীৰ এনভাইৰমেণ্টৰ লগত মিলিব পৰা অকল এইকেইটাহে প্ৰাণী আছে মাত্ৰ আৰু এছিয়াৰ চবতকৈ লাৰ্জেষ্ট ঠিক আছে আৰবিয়ান ডিজাৰ্ট আৰু ৱৰ্ল্ডৰ চাৰি নম্বৰ নেক্সট আহিল গবি ডিজাৰ্ট আৰু গবি ডিজাৰ্ট আমাৰ ক'ত আছে যে এৰিয়া আমাৰ হ'ল আমাৰ এৰিয়াটো যদি চাব তেতিয়াহ'লে বাৰ লাখ পঁচানব্বৈ হাজাৰ কিলোমিটাৰ স্কুৱেৰ ইয়াৰ এৰিয়াটো লোকেশ্যনটো হ'ল ইষ্ট এছিয়া চাইনা আৰু মংগোলীয়া আমাৰ পৰীক্ষাটো এবাৰ আহিছিলে যে চাইনা মংগোলীয়াৰ কোনখন ক'ত আছে হেৰি বুলি তেতিয়া কোনটো হ'ব গবি ডিজাৰ্টটো আছিলে আমাৰ অপশ্যনত এইটো কাৰেক্ট হয় যে গবি ডিজাৰ্ট ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট ডিজাৰ্ট ইন এছিয়া এণ্ড দ্য ছিক্স লাৰ্জেষ্ট ডিজাৰ্ট ইন ৱৰ্ল্ড ইয়াৰে ছেকেণ্ড হ'ল এছিয়াৰ আৰু আমাৰ ছয় ছয় নম্বৰখন হ'ল পৃথিৱীৰ গবি মৰুভূমি এছিয়াৰ দ্বিতীয় বৃহত্তম মৰুভূমি আৰু বিশ্বৰ ষষ্ঠ বৃহত্তম মৰুভূমি গোভি ডিজাৰ্ট ইজ এ কল্ড উইণ্টাৰ ডিজাৰ্ট ইট ইজাৰেল কল্ড ইন উইণ্টাৰ ড্ৰাই এণ্ড কল্ড ইন স্প্ৰাই স্প্ৰাইং এণ্ড ৱাৰ্ম ইন চামাৰ দ্য এনুৱেল টেম্পাৰেচাৰ ডিফাৰেঞ্চ ইজলাৰ্জ দ্য এভাৰেজ লী কেন ৰিট মাইনাছ ফৰ্টি ডিগ্ৰী চেলচিয়াছ এণ্ড দ্য এভাৰেজ হাই টেম্পাৰেচাৰ ইন জুলাই কেন ক্লাইম এপ টু ফ'ৰ্টি ফাইভ ডিগ্ৰী চেলচিয়াছ মানে এইটো ঠাণ্ডা ডিজাৰ্ট বুলি কয় ঠাণ্ডা মৰুভূমি ঠিক আছে কাৰণ মাইনাছ ফৰ্টি ডিগ্ৰীছলৈ গুচি যায় আৰু গৰমটো ফৰ্টি ফাইভলৈ গুচি যায় মানে প্লাছ ফৰ্টি ফাইভ আৰু এইখন মানে হল সৃষ্টি হোৱা এখন মানে ডাঙৰ মৰুভূমি গভীৰ মৰুভূমি শীতকালীন ঠাণ্ডা মৰুভূমি শীতকালত তীব্ৰ ঠাণ্ডা বসন্ত কালত শুকান আৰু ঠাণ্ডা আৰু গ্ৰীষ্মকালত উষ্ উষ্ম হয় বাৰ্ষিক উষ্ণতাৰ পাৰ্থক্য যথেষ্ট বেছি জানুৱাৰী মাহত গড় নিম্ন উষ্ণতা মাইনাছ চল্লিছ ডিগ্ৰী চেলচিয়াছ আৰু জুলাই মাহত গড় উচ্চ উষ্ণতা পঞ্চল্লিছ ডিগ্ৰী চেলচিয়াচলৈ উঠিব পাৰে আৰু ঠাণ্ডাত ঠাণ্ডা গৰমত গৰম এনেকুৱা দ্য নেম অফ দ্য ডিজাৰ্ট কেমছ ফ্ৰম দ্য মংগোলিয়ান ৱৰ্ল্ড গোব টু ৰিফাৰ টু অল দ্য ৱাটাৰলেছ ৰিজন অফ দ্য মংগোলিয়ান প্লেটিউ মানে ডিজাৰ্ট যিটো নামটো যিটো আহিছে সেইটো মানে ক'ৰ পৰা আহিছে যে মংগোলিয়ান ৱৰ্ল্ড গোবৰ পৰা আহিছে আৰু গোবৰ মানে কি হ'ল মংগোলীয়ান মানে কাণ্ট্ৰিত যিমান ৱাটাৰলেছ প্লেচ আছে সেইটোক মানে বুজাবলৈ গভীৰ কৰা হয় আৰু সেইটোৰ পৰা নামটো আহিছে আৰু ইয়াৰ গভীৰ মানে মংগোলীয়াত বেছি পাৰ্ট আছে আৰু চাইনাত কম পাৰ্ট আছে এই মৰুভূমিখনৰ নেক্সট আহিল কাৰাকম ডিজাৰ্ট কাৰাকম ডিজাৰ্ট হ'ল আমাৰ ডিজাৰ্টৰ আমাৰ এৰিয়া তিনি লাখ পঞ্চাছ হাজাৰ কিলোমিটাৰ স্কুৱাৰ আৰু লোকেশ্যনটো হ'ল আমাৰ তুৰ্কেনিষ্ঠানত আছে আৰু টুৱেলভ লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড আৰু বিশ্বৰ বাৰ নম্বৰ বৃহত্তম মৰুভূমি ঠিক আছে কাৰাকম ডিজাৰ্টটো হ'ল তাত টুৰ্কেনিস্তানত আছে আৰু বাৰ নম্বৰ ৱৰ্ল্ডৰ বাৰ নম্বৰ লাৰ্জেষ্টম ডিজাৰ্ট কভাৰ মষ্টেণ্টি পাৰ্চেণ্ট এৰিয়া টুকমিন মৰুভূমিয়াই টুকমিনিষ্টানৰ প্ৰায় সত্তৰ শতাংশ অঞ্চল আৱৰি ৰাখে ইয়াৰ এখন টুকমিনিষ্টানত প্ৰায় ছেভেণ্টি পাৰ্চেণ্ট অংশই কাৰাকৰম ডিজাৰ্টে আৱৰি ৰাখিছে ৰেইনফল ৰেঞ্জিং ফ্ৰম ছেভেণ্টি টু ওৱান ফিফটি ফাইভ মিলি মিলিমিটাৰ থ্ৰী টু ছিক্স ইঞ্চ পাৰ ইয়াৰ মানে বৰষুণৰ পৰিমাণটো সত্তৰৰ পৰা ডেৰশ মিলিমিটাৰ ভিতৰত থাকে আৰু ম টিন এট্ৰেকচন উইথ হাণ্ড্ৰেড অফ ভিজিটাৰ্ছ এৰাইভ ইটৰভাজা গেছৰ গহ্বৰ আছে মানে ইয়াতে কি আছে এটা এটা মানে কি হ'ল এই নাইনটিন গেছৰ সন্ধানত মানে খান্দিছিলে সান্দাত মানে কি হ'ল জুই লাগিছিলে আৰু সেইটো মানে পটককে যিটো নোহোৱা বুলি ভাবিছিলে নুনুমালে আৰু সেই তেতিয়া ঊনৈছশ মানে জ্বলিয়েই আছে এতিয়াও জ্বলি আছে কাৰাগ্ৰাম টেমকুল লোকেলত দৌৰ টু হেল বুলি কোৱা হয় বা গেছ দৰৱ গেছ কেটাৰ বুলি কোৱা হয় যে স্থানীয় লোকে ইয়াক দৌৰ টু হেল বুলি কয় বা গেটছ হেল বুলিও কয় মানে তাৰপিছত বুজাই আৰু মানে সেই যিটো মানে ঠাইটোক জ্বলি আছে সেইটো প্ৰাকৃতিক গেছৰ এটা গহ্বৰ সেইটো মানে ভাবিছিলে মানে প্ৰথম জ্বলাতে যে মানে সেই হ'ব আৰু মানে নুমাব কিন্তু মানে পিছত কি হ'ল নুনুমালে আৰু তাৰে পিকচাৰখন আমি চাব পাৰোঁ এনেকুৱা ধৰণৰ মানে জ্বলি আছে আপোনালোকে ভালকৈ আৰু চাই ল'ব সেইটো বিষয়ত মই ইয়াত নকওঁ বেছিকৈ কি হয় এনেকৈ মানে জ্বলি আছে নাইণ্টিন চেভেণ্টি ওৱানৰ পৰা এনেকৈ জ্বলিয়ে আছে তো সেইটো কথা কৈছে যে সেইটো আছে আমাৰ কাৰাকুম ডিজাৰ্টৰ মাজতে আছে নেক্সট আহিল আমাৰ টাকলা টাকলামাকান এইটো ক'ত আছে আমাৰ চাইনাতে আছে আমাৰ তাকলামাকান টাকলামাকান ডিজাৰ্ট টাকলামাকান মৰুভূমি ক'ত চাইনাত আছে এইটো আমাৰ দুই লাখ সত্তৰ হাজাৰ কিলোমিটাৰ স্কুৱেৰ ডিজ ক'ত আছে চাইনাত আছে আমাৰ এইটো গবি চাইনাত থাকিল তাৰ যিটো পশ্চিম ফালে এইটো আছে আমাৰ এইফালে আমাৰ এইফালে ইণ্ডিয়া থাকিল আমাৰ নৰ্থ ইষ্ট চাইনাৰ এনেকৈ পাৰ্টত পশ্চিম ফালে আছে দ্য ইট ইজ দ্য ৱৰ্ল্ড ছিক্স ছিক্সটিথ লাৰ্জেষ্ট ডিজৰ্ট বায়েৰিয়া বাট ইট ইজ কনচিডাৰ্ড টু বি দ্য ছেকেণ্ড লাৰ্জেষ্ট শ্বিফটিং চান ডিজৰ্ট ইন দ্য ৱৰ্ল্ড এজ এইটি ফাইভ অফ দ্য ডিজৰ্ট ইজ মেড আপ দ্য শ্বিফ্টিং চান টন ছাত্ৰফল অনুসৰি ই বিশ্বৰ ষোল্ল সংখ্যক বৃহত্তম মৰুভূমি কিন্তু ইয়াক বিশ্বৰ দ্বিতীয় বৃহত্তম স্থানান্তৰিত বালিৰ মৰুভূমি বুলি গণ্য কৰা হয় কাৰণ পঁচাশী শতাংশ মৰুভূমি স্থানান্তৰিত বালিৰ টিলাৰে গঠিত মানে এইটো কি কৈছে যে বালিৰ যিবিলাক মানে হেৰি হয় বালিৰ তিলা হয় ইয়াতে মানে পঁচাশী শতাংশ মৰুভূমিয়ে মানে স্থানান্তৰিত বালিৰ মানে এঠাইত মানে বালি নাথাকেই তাৰমানে এইটো ইয়াক বিশ্বৰ দ্বিতীয় বৃহত্তম স্থানান্তৰিত বালিৰ মৰুভূমি মানে এঠাইৰ পৰা এঠাইলৈ বালি তাৰ মানে আহ চলাচল কৰি থাকে নে বতাহতে এনেকুৱা তাৰ মানে ত' সেইকাৰণে এইটোক স্থানান্তৰিত বালিৰ মৰুভূমি বুলি কোৱা হয় আৰু ক্ষেত্ৰফল অনুসৰি এইটো ষোল্ল নম্বৰ ডাঙৰ মৰুভূমি তাৰপিছত দিছো যে তাকলামকান ডিজৰ্ট ইজ কল্ড দা প্লেচ অফ ন' ৰিটাৰ্ণ হুইচ মিনচ ৱান্স ইউ গেট ইন ইউ কেন হাৰ্ডলি গেট আউট মানে প্লেচ অফ ন' ৰিটাৰ্ণ মানে কি কৈছে এবাৰ যদি আপুনি তাত সোমাই গৈছে তাত মানে ওলাই আহিব নোৱাৰে মানে মানে চিনটো নাথাকেই ন আপুনি মানে হেৰাই যায় মানে এঠাইৰ পৰা এঠাইত সেই ঠাইত মানে ছেম ঠাইত মানে ছেম বস্তু কেতিয়াও নাথাকে তাৰমানে সলনি হৈ থাকে সেইকাৰণে দ্য টাকলামকান ডিজৰ্ট অলছ নন এজ দ্য প্লেচ অফ ৰুইনছ অফ দ্য চি অফ ডেথ ইজ দ্য লাৰ্জেষ্ট ডিজাৰ্ট ইন চাইনা এট অভাৰ ছিক্স টুৱেণ্টি লাৰ্জেষ্ট মানে চাইনাৰ চব লাৰ্জেষ্ট হয় দুশ বিছ মাইল আৰু দীঘল আৰু দুশ পঞ্চাছ মাইল বহল দ্য লেং বিটুইন দ্য টাইন চান এণ্ড দ্য কুংলুন মাউণ্টেইন ৰেঞ্জ আৰু এইটো ক'ত আছে আমাৰ টিয়েন আৰু কুংলুন পৰ্বতমালাৰ মাজত আছে আৰু তাকলাকামৰ মৰুসূমি যাক ধ্বংসৰ স্থান বা মৃত্যুসাগৰ বুলি কোৱা সেইকাৰণে মৃত্যুসাগৰ বুলি কোৱা হয় কাৰণ কি হয় মানে এবাৰ গ'লে তাৰমানে জেগাত চিনিয়ে নাথাকে ন সেইকাৰণে সেইটো মানে ৱান্স ইউ গেট ইন ইউ কেন হাৰ্ডলি গেট আউট এবাৰ যদি আপুনি সোমাই গৈছে মানে আপুনি হাৰ্ডলিয়ে মানে ওলাই আহিব পাৰিব সেনেকুৱা তাৰ মানে ত' সেইকাৰণে মৃত্যুসাগৰ বুলি কোৱা হয় তাকলামকান ডিজৰ্ট ক'ত আছে আমাৰ এইটো আছে আমাৰ চাইনাত নেক্সট আহিলে আমাৰ থাৰ্ড দ্য থাৰ্ড ডিজাৰ্ট অলছো ন'ন এজ দ্য গ্ৰেট ইণ্ডিয়ান ৰিজাৰ্ট ইজ এণ্ড দা এৰিড ৰিজন ইন দ্য নৰ্থ ৱেষ্টাৰ্ণ পাৰ্ট অফ দা ইণ্ডিয়ান চাব কণ্টিনেণ্ট ডেট কভাৰ এন এৰিয়া অফ ছেভেনটি চেভেন স্কুৱাৰ মাইল যে বিশটাৰ স্কুৱেৰ দুই লাখ কিলোমিটাৰ স্কুৱাৰ ইন ইণ্ডিয়া এণ্ড পাকিস্তান ইট ইজ দ্য ৱৰ্ল্ড এইটিন লাৰ্জেষ্ট এণ্ড দ্য ৱৰ্ল্ড নাইনথ লাৰ্জেষ্টিকেল ট্ৰপিকেল ডিজাৰ্ট আৰু ৱৰ্ল্ডৰ ওঠৰ নম্বৰ লাৰ্জেছ ডিজৰ্ট আৰু নম্বৰ চাপট্ৰপিকেল মহাভাৰতীয় ভাৰত আৰু পাকিস্তানৰ উত্তৰ পশ্চিম অংশ নং আৰু বিশ্বৰ ন উপ গ্ৰীষ্মণ্ডলীয় মৰুভূমি ওঠৰ নম্বৰ চাইজৰ ফালৰ পৰা দুই লাখ যে পাকিস্তান আৰু ইয়াত পাকিস্তানত এটাংশ আছে আৰু আমাৰ ইণ্ডিয়াত পঁচাশী শতাংশ আছে পাকিস্তানত পোন্ধৰ শতাংশ আছে আমাৰ ভাৰতবৰ্ষৰ পশ্চিম ফালে আছে এইটি এইট্টি ফাইভ পাৰ্চেণ্ট অফ দ্য থাৰ্ড ডিজট ইজ ইন ইণ্ডিয়া এণ্ড এবাউট ফিফটিন পাৰ্চেণ্ট ইজ পাকিস্তান দা থাৰ্ড ডিজট ইজ এবাউট ফ'ৰ পইণ্ট ফাইভ ছিক্স পাৰ্চেণ্ট অফ দ্য টেল জিঅ্ৰাফিকেল এৰিয়া অফ দ্য ইণ্ডিয়া মানে আমাৰ ভাৰতৰ গোটেইখিনি জিঅগ্ৰাফিকেল এৰিয়াৰ ফ'ৰ পইণ্ট ফাইভ ছিক্স পাৰ্চেণ্ট থাৰ মৰুভূমি প্ৰায় পঁচাশী শতাংশ ভাৰতত আৰু পোন্ধৰ শতাংশ পাকিস্তানত ভাৰতৰ মুঠ ভৌগোলিক ভৌগোলিক অংশৰ প্ৰায় চাৰি দশমিক পাঁচ ছয় থাৰ মৰুভূমি মানে গোটেই জিঅগ্ৰাফিকেল এৰিয়াৰ চাৰি দশমিক পাঁচ ছয় শতাংশ মানে থাৰ মৰুভূমি আগবাঢ়ি আছে নেক্সট আহিল আমাৰ যে ডাষ্ট ই কাবিৰ কাবিৰ অলছ নজল্ট ডিজাৰ্ট ইজ লেল ইৰাণিয়ান প্লেটৰিজন যে আমাৰ ইৰাণৰ এইফালে আছে আমাৰ ইৰাণত আছে চেণ্ট্ৰেল ইৰাণত যে গ্ৰেট চল্ট ডেজাৰ্ট বুলিও জনা যায় আৰু কি বুলি জনা যায় গ্ৰেট চল্ট ঠিক আছে আৰু দাস্তিক ইৰা মধ্য মালভমী অঞ্চলৰ আছে ইট ইজ এবাউট এইট হাণ্ড্ৰেড কিলোমিটাৰ টুৱেণ্টি কিলোমিটাৰ ট'টেল ছাৰ্ভেজ এৰিয়া এবাউট ছেভেন লাখ ছেভেণ্টি ছিক্স থাউজেণ্ড কিলোমিটাৰ স্কুৱাৰটি ছেভেন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড কিলোমিটাৰ স্কুৱাৰ বুলি ক'লেও হ'ব মেকিং ইট ইজ এ ৱৰ্ল্ড টুৱেণ্টি ফ'ৰ্থ লাৰ্জেষ্ট চৌব্বিছ নম্বৰ ডাঙৰ চৌব্বিছ নম্বৰ ডাঙৰ মৰুভূমি আচলতে কি হয় এই চৌব্বিছ নম্বৰ তেইছ নম্বৰ এনেকুৱা তাৰমানে খেলি মেলি লাগে মানে ক'ৰবাত যদি আপুনি এইটোক তেইছ বুলি পাইছে চৌব্বিছ বুলি পাইছে ক'ৰবাত তেইছ বুলি ক'ব বাইছ বুলি ক'ব তেনেকুৱা তো মানে আচলতে এইবিলাক ইমান ভিতৰৰ পৰা কুৱেশ্যন নাহে কনফিউজন থকা কুৱেশ্যন বেছিকে নাহে যোনটো মানে গোটেইকেইটা হ'ব পাৰে ন চব চ'ৰ্চতে বেলেগ বেলেগ থাকে সেইকাৰণে এইবিলাক ইমান মেইন মেইন কেইখনৰ চাইজটো চাইড হ'লে হ'ল যে মানে কোনখন জগতকে ডাঙৰ কোনখন জগতকে সৰু এই মাজৰ বিলাক সিমান ইম্পৰ্টেণ্ট নহয় মানে চাইজটো ইমান ইম্পৰ্টেণ্ট নহয় ইয়াৰ দৈৰ্ঘ প্ৰায় আঠশ কিলোমিটাৰ আৰু বহল তিনিশ বিশ কিলোমিটাৰ আৰু ইয়াৰ মুঠ পৃষ্ঠভাগ প্ৰায় সত্তৰ হাজাৰ ছশ কিলোমিটাৰ বৰ্গ মাইল যাৰ ফলত ই বিশ্বৰ চৌব্বিশ সংখ্যক বৃহত্তম মৰুভূমি বুলি চৌবিশ সংখ্যক ঠিক আছে দহ টি কবিৰ ক'ত আছে আমাৰ ইৰাণত আছে বুলি কনত ৰাখিলে হৈ গ'ল ইৰানত নেক্সট আহিল আমাৰ দহ টি লুট নৌ নেছ দা লুট ডিজাৰ্ট মৰুভূমি যে লুট মৰুভূমি বুলি ইয়াক জনা যায় ক'ত আছে আমাৰ ইৰানতে আছে টুৱেণ্টি ফিফ বিগেষ্ট ডিজাৰ্ট পঁচিছ নম্বৰ ডিজাৰ্ট বুলি কোৱা হয় ডাঙৰ ইৰাণতে আছে আমাৰ এইফালে আছে আমি সেইফালে পালো এখন আৰু এইফালে পালোঁ এখন যে এই মৰুভূমি ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে লিপিভদ্ধ কৰা হৈছে আৰু এই ডিজাৰ্টখনকোখন মানে ৱৰ্ল্ড হেৰিটেজ চাইডত অন্তৰ্ভুক্ত কৰা হৈছে দ্য চান ডিউনেছ ফাউণ্ড ইন দ্য চাউথ ইষ্ট অফ দ্য ডিজাৰ্ট এমং দ্য ৱৰ্ল্ড টলেষ্ট এণ্ড চান প্ৰপাৰ প্ৰণসিয় প্ৰণ দ্য চান ডুইন্ছ হয় ডুইন্স ফাউণ্ড ইন দ্য চাউথ ইষ্ট অফ দ্য ডিজাৰ্ট আৰু এমং দ্য ৱৰ্ল্ড টলেজ চান ডুইনছ এটেণ্ডিং ইন দ্য হাইট অফ নাইন এইট্টি ফিট দ্য লেণ্ড ছাৰফেচ টেম্পাৰেচাৰ এট দ্য চি লোড অফ এন ৰিচ ছেভেনটি পইণ্ট ছেভেন ডিগ্ৰী চেলচিয়াছ মেকিং ইট ওৱান অফ দ্য হটেষ্ট প্লেচ অফ আট এই মৰুভূমিৰ দক্ষিণ পূব অংশত পোৱা বালিৰ টীনাসমূহ প্ৰায় নশ আশী ফুট উচ্চতা লাভ কৰা মানে যি বালিৰ যি ঢিলা থাকে সেইটো কি হয় নশ আশী ফুট ওখ দহটি লা প্ৰায় সত্তৰ দশমিক সাত ডিগ্ৰী ছেলছিয়াছ পৰ্যন্ত হয় যাৰ ফলত ই পৃথিৱীৰ অন্যতম উচ্চ স্থান হয় মানে একেবাৰে হটেষ্ট প্লেচ এমং দ্য হটেষ্ট প্লেচ সত্তৰ পালে কিমান গৰম হ'ব দ্য এৰিয়া অফ দ্য ডিজাৰ্ট হিচাপত ফিফটি ওৱান থাউজেণ্ড এইট হাণ্ড্ৰেড স্কুৱাৰ কিলোমিটাৰ আৰু যিটো তাৰ ক্ষেত্ৰ ফল সেইটো একাৱন হাজাৰ আঠশ স্কুৱাৰ কিলোমিটাৰ বুলি কৈছে লুড ডিজাৰ্ট ক'ত আছে আমাৰ ইৰাণতে আছে এইটো আমাৰ ইৰানৰ আছে মত পোলন ডিজাৰ্ট নন দা মুজাফাৰী ডিজাৰ্ট মুজাফাৰী মৰুভূমি নামেৰে জনাজাত পোলান ডিজৰ্ট ইজাৰ্ট লা ইৰাণ চাউথ চাউথ খুড়াচান প্ৰভিন্সেছ আৰু এইফালে কোনফালে আছে আমাৰ পোলান ডিজাৰ্ট ইৰাণতে আছে আমাৰ চাউথৰ ফালে আছে ঠিক আছে এইটো মটৰখিলা হল ইম্পৰ্ট বেছি ইম্পৰ্টেণ্ট নহয় বাৰু তাৰপিছত আমি কেইসমূহ সৰু সৰু আমি ডিজাৰ্ট পাম যে মৰাঞ্জাব ডিজাৰ্ট ক'ত আছে মৰাঞ্জাব ডিজাৰ্ট ইজ দ্য ইৰা ডিজাৰ্ট লোকেল ইস্ফান প্ৰভিনচেছ যে ইমান মনত ৰাখিব লৰকাৰ নাই আমাৰ ক'ত আছে মৰাঞ্জাব ডিজাৰ্ট ক'ত আছে ইৰানত আছে বুলি মনত ৰাখিলে হৈ গ'ল তাৰপিছত কলিস্থান ডিজাৰ্ট যে লোকেলি নন এজ দ্য ৰোহি লোকেলি ৰোহি বুলি জনা যায় কলিস্তান টু কভাৰ এৰিয়া টুৱেণ্টি ফাইভ থাউজেণ্ড এইট হাণ্ড্ৰেড কিলোমিটাৰ স্কুৱাৰ কলিষ্টান ডিজাৰ্ট ইজ দ্য ডিজাৰ্ট অফ দ্য চাউথ হান পাৰ্ট অফ দ্য পাঞ্জাৱ পাকিস্তান ডেট ফ্ৰম দ্য গ্ৰেট গ্ৰেটাৰ থাৰ্ড ডিজাৰ্ট মানে থৰ্ড ডিজাৰ্ট এটা পাৰ্ট কোনফালে পশ্চিম মানে পাকিস্তানৰ ফালে আৰু পাকিস্তান আৰু পাঞ্জাৱৰ ফালে ঠিক আছে চাউথ হান পাঞ্জাৱ আৰু পাকিস্তানক মিলি কেনে এটা পাৰ্ট এটা নাম দিছে এইটো কলিষ্টান ডিজাৰ্ট আৰু সেইটোক লোকেলত ৰহি বুলি জনা যায় এইটো আমাৰ ইণ্ডিয়া আৰু পাকিস্তানৰ মাজতে আছে আৰু থাৰ্ড ডিজাৰ্টৰ এটা অংশ হয় ইণ্ডাছ ভেলী ডিজাৰ্ট দ্য ইণ্ডাছ ভেলী ডিজাৰ্ট ইজ এন অলমষ্ট আনহেবিটেড ডিজাৰ্ট ইক' ৰিজনচ অফ নৰ্থাৰ্ণ পাকিস্তান আৰু নৰ্থাৰ্ণ পাকিস্তানৰ ইণ্ডাছ ভেলী ডিজৰ্ট কভাৰ এন এৰিয়া অফ নাইণ্টিন থাউজেণ্ড ফাইভ জিৰ' ওৱান স্কুৱাৰ কিলোমিটাৰ ইন নৰ্থ ৱেষ্টাৰ্ণ পাঞ্জাৱ প্ৰভিনচেছ বিটুইন দ্য চেনাব এণ্ড ইণ্ডাছ ৰিভাৰ চেনাব আৰু পাঞ্জাৱ প্ৰদেশৰ উত্তৰ পশ্চিম অঞ্চলত চেনাব আৰু সিন্ধু নদী সিন্ধু নদীৰ মাজত ঊনৈছ হাজাৰ পাঁচশ এক বৰ্গ কিলোমিটাৰ মাটিকলেই বিস্তৃত সিন্ধু উপত্যকাৰ মৰুভূমি এইটো পাঞ্জাৱত আছে নৰ্থাৰ্ণ পাক পাঞ্জাৱ মানে আমাৰ উত্তৰ পশ্চিম অঞ্চলত আছে আৰু এইটো চেনাব আৰু সিন্ধু নদীৰ মাজত আছে আহিল খাৰান ডিজাৰ্ট খাৰান হ'ল দ্য খাৰণ ডিজাৰ্ট ইজ দ্য চেণ্ডি এণ্ড মাউণ্টেইনিয়াছ ডিজাৰ্ট চিটুৱেটেড ইন দ্য বেলুচিস্তান প্ৰভিনছ ইন চাউথ ৱেষ্টাৰ্ণ পাকিস্তান বেলুচিস্তান ৰিজনত আছে এইটো চাউথ দক্ষিণ পশ্চিম পাকিস্তানত দক্ষিণ পশ্চিম পাকিস্তানত বেলুচিস্তানৰ প্ৰদেশত অৱস্থিত খাৰান মৰুভূমি আছে বালিচহৰীয়া আৰু পাহাৰীয়া মৰুভূমি দিছ ডিজাৰ্ট ৱাজ অলছো চাইড অফ দ্য পাকিস্তান ছেকেণ্ড নিউক্লিয়াৰ টেষ্ট ছাগাই টু আৰু যেতিয়া পাকিস্তানৰ মানে এই হৈছিলে পৰামাণু পৰীক্ষণ কৰা তেতিয়া এইটো ইয়াত কৰা হৈছিলে ঠিক আছে প্ৰথম যিটো আমাৰ টেষ্ট কৰা হৈছিলে ছাগাই এইটো ইয়াত কৰা হৈছিলে আৰু এইটো মে নাই নাইনটি এই কৰা হৈছিলে এই মৰুভূমিতে পাকিস্তানৰ দ্বিতীয়তে পাৰমাণৱিক পৰীক্ষা ছাগাইটো হৈছে যিটো ঊনৈছশ আঠান্নব্বৈ চনত ত্ৰিছ মেট কৰা হৈছিলে সেইটো ৰাগিস্তান ডিজাৰ্ট এইটো ৰাগিস্তান ডিজাৰ্ট লোকে চাউথান চাউথ ষ্টান আফগানিস্তান ৰেগিস্তান মৰুভূমি আফগানিস্তানৰ দক্ষিণ পশ্চিমত অৱস্থিত মনটো শিলা হ'ল ৰেগিস্তান ডিজাৰ্ট ক'ত আছে আফগানিস্তানত আছে আমাৰ ইন দ্য চাউথাৰ্ণ প্ৰভিনমুৰ এণ্ড হেলমান্দ ইন আফগানিস্তান আফগানিস্তানতে আছে ইন আফগানিস্তান ডাষ্টি মাৰ্গো বা ডাষ্টি মৰা আফগানিস্তান দক্ষিণ পশ্চিম নিমজুৰ আৰু হেলমাণ্ডৰ এটা মৰুভূমীয়া অঞ্চল আফগানিস্তানৰ ফালে আছে এইটো ইট ইজ দ্য ৱৰ্ল্ড টুৱেণ্টিষ্ট লাৰ্জেষ্ট ডিজাৰ্ট আৰু বিশ নম্বৰ লাৰ্জি বিশ্বত বিছ নং বিছ নং বৃহত্তম বৰমী বিছ নম্বৰ এতিয়া আফগানিস্তান আফগানিস্তানৰ এইফালে আছে আমি এইফালে পাইছিলোঁ যে ডাষ্টিক কবিৰ ডাষ্টি লোড নহয় জানো আমি ইৰাণত পাইছিলোঁ ন আমি এইবিলাক ইয়াত আৰবিয়ান পাইছিলোঁ আমি তাৰপিছত এৰিয়া হিচাপত যে পঞ্চাছ এক লাখ পঞ্চাছ হাজাৰ কিলোমিটাৰ বৰগফুট এক লাখ পঞ্চাছ হাজাৰ কিলোমিটাৰ ডাঙৰ বিশ নম্বৰ এইটো আৰু ক'ত আছে আফগানিস্তানত আছে তাৰপিছত আহিল আমাৰ ইন দ্য ৱৰ্ল্ড পোন্ধৰ নম্বৰ ডাঙৰ মৰুভূমি কাজিলকুম মৰুভূমি বিশ্বৰ পোন্ধৰ নং মৰিহত মৰুভূমি ইট ইজ লা চেণ্ট্ৰেল এছিয়া ইন দ্য লেণ্ড বিটুইন দ্য ৰিভাৰ আমুদ ডায়েৰিয়া এণ্ড দা চাৰ্ট ডায়েৰিয়া এই ৰিজাৰ্ণ হিষ্টৰিকেলি নজ্ৰেঞ্জনীয়া স্তান ই মধ্য এছিয়াত অৱস্থিত আমোদাৰিয়া আৰু চিৰুডাৰিয়া চিৰুদাৰিয়া নদীৰ অৱস্থিত যিটো অঞ্চল অধিকভাৱে টেক্স অক্সনিয়া বুলি জনা যায় আৰু এই বৰ্তমান ইয়াক কাজাকিস্তান টুকমেনিস্তান আৰু উজবেকিস্তান ভাগ কৰা আছে আৰু ইয়াৰ আয়তন হৈছে দুই লাখ আঠানব্বৈ হাজাৰ বৰগফুট দুই লাখ আঠানব্বৈ হাজাৰ আৰু বৰ্তমান উজবেকিস্তানত আছে এইটো উজবেকিস্তান তাৰে উজবেকিস্তানৰ এইফালে আছে আমাৰ কাইজিলকোম কাইজিলকোম ডিজাৰ্ট ঠিক আছে এইফালে আছে সেইখিনিতে এতিয়া বাৰু উজবেকিস্তান ঠিক আছে নেক্সট মানে নাই আমাৰ এইখিনিতে আছিল আমাৰ ইম্পৰ্টেণ্ট কেইখনমান আমাৰ এছিয়াৰ মৰুভূমি আৰু যদি কোনোবাখন মই স্কিপ কৰি গৈছোঁ তেতিয়াহ'লে মোক জনাই দিয়ে ওচৰত থাকি যাবও পাৰে মোৰ হিচাপত মই কেইখনে মাত্ৰ কালেক্ট কৰিব পাৰিছোঁ আৰু আপোনালোকে যদি এতিয়া স্ক্ৰীণশ্বট মাৰি লৈ ল'ব পাৰে তেতিয়াহ'লে মই ক্লিন কৰি দিছোঁ আপোনালোকে স্ক্ৰীণশ্বট মাৰি লওক স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে থেংক ইউ আৰু যদি কিবা প্ৰনাউনচিয়েচন বা কিবা কিবি ভুল হৈছে তেতিয়াহ'লে সেইটো মোক কমেণ্ট কৰি জনাই দিব কিছুমান প্ৰনাওচিয়েচন ভুল হ'বও পাৰে সেইবিলাক কাৰণ চবতে মানে বেলেগ বেলেগকৈ হেৰি কৰেতো প্ৰনাউনচিয়েচন কিছুমান ত' সেইটো যদি আপোনাৰ কিবা চকুত পৰে বা আপোনাৰ যদি মানে গম পায় সেইটো মোক কমেণ্ট কৰি নিশ্চয় জনাই দিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব কাৰণ আগলৈ আৰু ইয়াৰে পাৰ্ট আহিয়ে আছে আমাৰ গোটেই গোটেইকে কণ্টিনিউটৰে আমি ইয়াত আলোচনা কৰিব লাগিব তো আজিলৈ এইখিনি থেংক ইউ